হেল্ল' বন্ধুসকল, আজি অলপমান মোৰ ঘৰটো দেখোন। আজি এটা মোৰ স্পেচিয়েল ডে, মোৰ আই দেউতাই আজিৰ দিনত মোক এই পৃথিৱীখনক চিনাকি কৰি দিছিলে। সেইটোৰ উপলক্ষত দিনৰ, মাহৰ, সপ্তাহে কাম কৰি থকা ভাগৰবোৰ অলপ ফূৰ্তি কৰিব বিচাৰিছোঁ। সেইবাবে সৰুকৈ মোৰ সকলো প্ৰিয় সৰু সৰু বন্ধুকেইটাৰ লগত উপভোগ কৰিব বিচাৰিছোঁ। সেইকাৰণে আজি মোৰ ঘৰত সৰু মোৰ এটা পাৰ্টি দিছোঁ, যাক ইংলিছত কয় বাৰ্থডে আৰু অসমীয়াত জন্মদিন। এয়া হ'ল মোৰ ড্ৰয়িং ৰুম। মোৰ সৰু সৰু চেঙেলীয়া ডেকাকেইটাই এইকেইটা ফটো তুলিছে দেই, মই ভিডিঅ' কৰা নাই। মই জাষ্ট এতিয়া এডিট কৰি দিছোঁ অলপমান, ময়ো নাজানো, এতিয়া শিকিছোঁ। এয়া হ'ল চেঙেলীয়া ডেকা। এইবোৰ আমাৰ ভৱিষ্যত হয়। মোৰ কেক ধুনীয়াকৈ ষ্টাইলত তুলিছে। প্ৰতি বস্তুতে এটা উৎসাহ থাকিবলে তেতিয়া বস্তুটো সুন্দৰ হয়। ল'ৰাজনে বহুত ধুনীয়াকৈ তুলিছে, ভিডিঅ' কৰিছে। এইটো টেবুল মই এপক্সি কৰিছোঁ। এই বেলুনবোৰ সকলো সৰু সৰু গাভৰুকেইটাই সজাইছে দেই। এইটো হ'ল মোৰ ঘৰত একদম কিউট এটা ঝুমুৰ। ভাল লাগিছেনে? আৰু এইবোৰ হ'ল লাইট। ভাল লাগে মোক, ইমান টকা পইচা নাই, সেইকাৰণে একদম সৰুকৈ বনাইছোঁ। মনত তাকো ভাল লাগে। এই বেৰত বেলুনবোৰ যোনবোৰ লাগি আছে, এইবিলাক একেবাৰে সৰু 6 বছৰ 4 বছৰ ছোৱালীয়ে সজাইছে, গধূলি আহি সজাইছে। আৰু এইবিলাক আৰু মোক এডভাইচ দিছে, ৰঙাৰ লগত ৰঙা নিদিব বুলি। এয়া হ'ল মোৰ বাৰ্থডে কেক। মই বয়সটো লিখিব কৈছিলোঁ, বেকাৰীৱালাই লিখিয়ে নিদিলে, পাহৰি গ'ল। কিমান মোৰ বয়স হৈছে জানেনে আপোনালোকে? এয়া হ'ল মোৰ ভণ্টি, এয়া হ'ল মোৰ ড্ৰয়িং ৰুম, আৰু এয়া হ'ল মই। সুন্দৰ লাগিছেনে? এয়া মোৰ ভণ্টি, এয়া হ'ল মই কেক কাটিছোঁ। সৰু সৰু ছোৱালীকেইটা চব কিমান ইণ্টাৰেষ্টত কেকটো চাই, এইটো যোনটো হাঁহি সেইটো মোক লাগে, তাৰ বাবে মই কাটোঁ। আৰু নিজকো এটা সান্ত্বনা লাগে, সেইবাবে মই বছৰেকত এবাৰ কাটোঁ। খাবনো কিমান, অকণমানে খায়। তবুহঁতৰ ফূৰ্তি, আকৰ্ষণ কেৱল এয়া। এয়া হ'ল চেঙেলীয়া ছোৱালী। এওঁসকল মই যেতিয়া ইয়াত আহিছিলোঁ একদম সৰু সৰু, এই পোৱালীবিলাকতকৈ সৰু সৰু আছে। এইটো মোৰ ভণ্টি, মৰমৰ ভণ্টি। মই খাই ল'লোঁ, জোচাটো খাই ল'লোঁ, তাই খাবলৈ ৰখিত ৰখাই থৈছে। এয়া হ'ল মোৰ ভাগিন ছোৱালী, মোৰ একদম মৰমৰ ভাগিন ছোৱালী। আৰু এইজনী হ'ল মোৰ এটা গোট আছে, তাৰ সদস্য এয়া। আৰু এজনী সদস্য, এইজনী হ'ল মোৰ ভাগিন ছোৱালীৰ জুৱলী, কয় নেকি, জুৱলী, যা জুৱলী। মই বুদ্ধি ছোৱালী যে মই মম নমাব মানা কৰিছোঁ, উঠাই মোৰ সেৱা কৰা স্থান।
খাবলে বইছে এই আজি মোর বার্থডে ফিলিংা লড়া মোর ঘরতে একদম কইবো আছে বার্থডে ইবরে আমার ভবিষ্যৎ হইনে হাই আছে মই জীবন পারু হলো করি কইছে কিন্তু ইহতৰ মনবো অলপ মই এবন দিখ হলনি হইছে তেওলোকৰ লগতে থকা মানুহ অলপ এই কিটা হল বেকা এয়া হল আমার ভবিষ্যৎ আনে ওয়ালা পিড়ি হল ভবিষ্যৎ আমি যি দেখাম ইহত সেইটাই করব আর লড়ালী ভাল করবলে হলে বিশেষক মাকর বেশি ইম্পর্টেন্ট মাকর বেশি দায়ী হয় বাপেক কারণ কামলে বাহিলে বেশি যায় মা কলতে থাকে তো মানে ভাব মাকর বেশি দায়ী আর মোর ভন্টি নাতি খেলে আছে ভাগি চলে ভাল লাগিছে মানে বছরেকত এসাজ ঘরত দি পালে ভাল লাগে এয়া হল মোর ভাগিন জুয়াই এইবোৰ হল আমার ভবিষ্যৎ বিলিঙা ডেকা ইমান মনত আছে সিহঁতক কৈছোঁ ভাত পেলাব নোৱাৰোঁ ভাত পেলা বহুত বেয়া ইয়াক কোনো নাপালে সকলোৱে খাব এল পিলিঙাকেইটাই খাব কাৰণ সিহঁতক বহুত পাইছে কৈছে মোৰ ঘৰত খালে পেলাব নোৱাৰোঁ এয়া হ'ল এটাই বহি থাকোঁতে ফটো তুলিলোঁ থেংক ইউ